নমস্কার সোমবাজি নিশ্চয় আপনার ভাল আজি সন্ধ্যা টাইম ওলাই অল্প মেলা চাবলে খানাপাড়া ফিল্ডত প্রোগ্রাম চলি আছে প্রোগ্রাম প্রোগ্রাম চলি আছে ছালীক ফেমিলিক ওলাই অল্প ফেমিলি ওলাই আমি শুভেচ্ছা দিছোঁ আৰু ইউথ কমিশন অতি গঠন হৈছে আৰু অসম চৰকাৰে এইটো মোক আৰু আমাৰ এটা কমিটিত দিছে জাষ্ট ইউলি ফৰ্ম হৈছে যাতে ইউথৰ ইছ্যুজবিলাক আমি গোটেই অসমৰ পৰা লৈ ভাগৰ এড্ৰেছ কৰিব বাহিৰত বহুত বৰষুণ সেইকাৰণে ভিতৰত চলত চিনাকি চল এখন তাতে কাপোৰৰ দোকান এখন তাতে সোমাই আছোঁ আৰু কি ক বাহিৰত বহুত বৰষুণ বিয়া চলৰ ভিতৰত আমি ঘূৰি আছোঁ টাইম পাছ নে কি এইবিলাক কাপোৰৰ দোকান এই দোকানে দোকান কাপোৰৰ দোকানে ভৰপূৰ কি ধুনীয়া ধুনীয়া কাপোৰ ওলাইছে ছোৱালী ছোৱালীয়ে পপকৰ্ণ খোৱা হ'ল আৰু বাখাই দেখা দিছোঁ মোক দিছে অলপ চম্পাপুৰি ইমান দিয়া বেছি নিদিবা অলপ অলপ দিয়া চম্পাপুৰি কি খাই এই আমাৰ শেষ কৰিব এই অলপ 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 মোক অলপ দিয়া আৰু অলপ দিছোঁ অলপ দিয়া না মোক নিদিয়ে দেখিছা কি ছোৱালী বুদ্ধি আমাৰ ইয়ং জেনেৰেশ্যনৰ এইটো আমাৰ ধুনু যাই আছে এইটো এইপিনে আহা পিনে আহা বৰষুণত এইবিলাক সব ভাঙি পৰিছে এতিয়া প্ৰগ্ৰেম চলি আছে বাৰু আমি যাম আৰু এতিয়া ওলাই আছে বাই বাই।